Namaskar. Thumbnail aro title site apnaloke gom paise video tu ki hor uporot asol je mor dadar biya sil 30 mars kintu poristhitir kane biya kon pisuai khal poristhiti haloke rokhi thoka hoisil kintu nahil he kane obakh 29 july mor dadar biya kon patilo to byastotar majoto jiman kini sombhab moi video koribole chesta korisu aro jekhini moi video koribono arilu hekhini ekhon dukhon photo moi add di disu to video tu kenekua pai mok janabo aro etu mor prothom vlog to apnaloke jodi vlog tu bhal pai tite hole agontuk moi aro vlog anibole chesta korim ar video tu kenekua pai mok janabole ekdom napahoribo comment box ot ya jiman kejane swali dekhise sokolo kejane mor bandhobi aru mor skulore bandhobi tahun pura enjoy korise aru biyahonot to ami mehendi akar age ek pura nasisu nasi mili mehendi akise dekhise amar dance kene ke nasisu video jiman kini korisu mor pura olopo mane eta video nidia ke naiyat korte keita disu ed kore pura dome aru nasisu aru bolok agonto aru dekhi dekhibo agoloke aru dance e arambho hoy matro to pura nasi sasi uthi mehendi akisu to ya tomar mehendi he hol aru etia bolok juron arambho এই জনি মোর ধুনিয়া বউ জনি মই আর মোর লগৰ জনি আমি দুই লগ হৈ বহ সজাইছো জোৰণৰ কাৰণে আৰু ইয়াত মই জোৰণৰ কেটামান ফটো দি দিছো তো জনাব মোৰ বুজনি কেনেকুৱা পালে আৰু মোৰ লগৰ কেজনে লৈ মই ব্লগটো বনাইছো আসলেতে ফেমিলিৰ কোনো মানুহ মই তেনেকে দেখুৱাব পৰা নাই যিমান সম্ভৱ বনাইছো আৰু ব্লগটো আপোনালোকৰ কাৰণে আৰু এই গটেকেজনে মোৰ স্কুল স্কুলৰ বান্ধৱী মই কৈছো আপোনালোক ফটো উঠাত বাৰু এজনী বেয়া নহয় পুৰা পোজ মাৰি মাৰি গেলাই দিছে আৰু আৰু ইয়া জোৰণৰ হেক হৈ ইয়া জোৰণৰ ৰাতি আমাৰ ঘৰৰ পৰিবেশটো মই দেখাবলৈ চেষ্টা কৰিছো ইয়াত আৰু এবিলাক এই সকলো কি কৰে কি মোৰ দাদাৰ লগ এওঁলোকে মণ্ডপটো বনাই আছে আমাৰ ঘৰৰ সব ব্যস্ত আৰু নিজৰ নিজৰ কামত ইয়া আমাৰ দৰা মোৰ দাদা সব পাকঘৰৰ কামত ব্যস্ত খানা বনোৱা মোৰ মাহী লৰা হয় Reito a marcha tutu. Birat amar ekdom ghoror sobot cheki horu member eitu. Birat norom logat. Yate juronor dintur onto poril. Yar ekhon photo ase jekhon photot sokolo goraki mor bhaiti bhonti ইয়াতে জোৰণৰ দিনটো অন্ত পৰিল আৰু এতিয়া আৰম্ভ হৈছে বিয়াৰ দিনা ৰাতিপুৱা আমি এইবিলাক ফটো উঠিছোঁ ৰাতিপুৱা মই বৰ বিশেষ ভিডিঅ' কৰিব নোৱাৰিলোঁ কাৰণ ব্যস্ততা বহুখিনিয়ে মই এখন ফটো ইয়াত দি দিছোঁ এইখন পানী তুলি আহোঁতে আমি মন্দিৰৰ সন্মুখত উঠিছিলোঁ আৰু এতিয়া আমি পুৰা সাজি কাচি দৰাৰ লগত গৈছোঁ আৰু পুৰা হাল্লা কৰি কৰি আমি পুরা ডান্স করিছো যিমান ডান্স করিছো আমি কইনার ঘরত করিছো পুরা পুরা নাচিছো আর
তোমাৰ সকলো বিলাক ফটো মোৰ ইনষ্টাগ্ৰাম আৰু ফেসবুকত আপলোড দিম মোৰ ইনষ্টাগ্ৰাম আইডি হৈছে মেকআপ বাই হিমাক্ষী আৰু ফেসবুক একাউণ্ট হৈছে হিমাক্ষী তালুকদাৰ তোসা বলে নাপাহৰিব আগতে মই ব্লগটো আপলোড দিম ইউটিউবত তাৰে পিছতহে মই সকলো ধৰণৰ ফটোবিলাক আপলোড দিম ইনষ্টাগ্ৰাম আৰু ফেসবুকত তো একদম চাবলে নাপাহৰিব আৰু এই ব্লগটো চাই কেনেকুৱা পালে মোক জনাবলৈও নাপাহৰিব যদি ভাল লাগে মই আৰু আগন্তুক কেনেকুৱা ব্লগ আনিবলৈ চেষ্টা কৰিম ভিডিঅ'টো চাওক আৰু এনজয় কৰক যেহেতু সবখিনি বস্তু ভিডিঅ' কৰা ইমান সম্ভৱ নহয় তো মই আৰু কেইখনমান ফটো ইয়াত লগাই দিছোঁ মোৰ দাদা বৌ একেলগে মোৰ লগৰ কেইজনী ইয়াত মই সব ধৰণৰ ফটো এখন বা দুখন লগাই দিছোঁ তো ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ আগন্তুক এনেকৈ মোৰ ভিডিঅ'বিলাক চাই থাকিব বুলি আশা কৰিলোঁ ধন্যবাদ